নমস্কাৰ এতিয়া বাতৰিলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি আৰু প্ৰথমটো ব্ৰেকিং নিউজ বিজেপি যোগদান জুনাৰ বিধায়ক ভুৱন পেগুৰ গণশক্তি ত্যাগ কৰি বিজেপি যোগদান পেগুৰ ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয় যোগদান ভুৱন পেগুৰ ৰঞ্জিত কুমাৰ দাসৰ উপস্থিতিত বিজেপি যোগদান কৰিলে ভুৱন পেগুৱে পুনৰ জনাইছো বিজেপি যোগদান জুনাৰ বিধায়ক ভুৱন পেগুৰ গণশক্তি ত্যাগ কৰি বিজেপি যোগদান কৰিছে পেগুৱে ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয় যোগদান কাৰ্যসূচী ৰঞ্জিত কুমাৰ দাসৰ উপস্থিতিত বিজেপি যোগদান কৰিলে ভুৱন পেগুৱে আমি দৃশ্য দেখুৱাইছো এই মুহূৰ্তত এয়া যোগদান কাৰ্যসূচী চলি আছে আৰু তাৰ মাজতে পুনৰ এবাৰ আপোনালোকক জনাও যে বিজেপি যোগদান কৰিছে জুনাৰ বিধায়ক ভুৱন পেগুৱে আৰু ইতিমধ্যে গণশক্তি ত্যাগ কৰিছে ভুৱন পেগুৱে গণশক্তি ত্যাগ কৰি বিজেপি যোগদান কৰিছে ভুৱন পেগুৱে ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত এই যোগদান কাৰ্যসূচী চলি আছে ৰঞ্জিত কুমাৰ দাসৰ উপস্থিতিত বিজেপিত যোগদান কৰিছে ভুৱন পেগুৱে গুজৰাটৰ মুখ্যমন্ত্ৰী বিজয় ৰূপানী কোভিড পজিটিভ মঞ্চত ভাষণ দি থকাৰ সময়তে দেওবাৰে ঢলি পৰিছিল মুখ্যমন্ত্ৰী ৰূপানী অসুস্থ ৰূপানীক ততাতয়াকে ভৰ্তি কৰোৱা হয় হাস্পতালত চিকিৎসালয়ত কৰা পৰীক্ষাত ধৰা পৰে কোভিড পজিটিভ বৰ্তমান সুস্থিৰ মুখ্যমন্ত্ৰী বিজয় ৰূপানীৰ স্বাস্থ্য পুনৰ এবাৰ কৈছো যে কালি মঞ্চত ভাষণ প্ৰদান কৰি থকা সময়ছোৱাতে তেওঁ অকস্মাতে বাগৰি পৰে মঞ্চৰ ওপৰতে বাগৰি পৰে আমি সেই দৃশ্য আমাৰ কেমেৰাত আছে আমি দেখুৱাইছো মঞ্চত ভাষণ দি থকাৰ সময়তে ঢলি পৰে আৰু তাৰ পাছতে ততাতয়াকে চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় স্বাস্থ্য সুস্থিৰ বুলি জনোৱা হয় অধিক পৰিশ্ৰম আৰু মানসিক চাপৰ বাবে এনেধৰণে অসুস্থ হৈ পৰে বুলি জনোৱা হৈছিল কিন্তু এই মুহূৰ্তৰ যি খবৰ আহি পৰিছে আমাৰ হাতত আপডেট যি আহি পৰিছে সেই অনুপাতে গুজৰাটৰ মুখ্যমন্ত্ৰী বিজয় ৰূপানী কোভিড পজিটিভ পোৱা গৈছে মঞ্চত ভাষণ দি থকাৰ সময়তে এনেধৰণে দেওবাৰে ঢলি পৰিছিল মুখ্যমন্ত্ৰীগৰাকী আৰু অসুস্থ ৰূপানী ততাতয়াকে চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় চিকিৎসালয়ত কৰা পৰীক্ষাত কোভিড পজিটিভ তেওঁৰ শৰীৰত ধৰা পৰিছে বৰ্তমান কিন্তু স্বাস্থ্য অৱস্থা সুস্থিৰ বুলি জানিব পৰা গৈছে মুখ্যমন্ত্ৰী বিজয় ৰূপানী কলাক্ষেত্ৰত এক্ট ইষ্ট পলিচি আৰু ভাৰত জাপান সহযোগিতাৰ বিষয়ক অনুষ্ঠান অনুষ্ঠিত হৈ আছে অনুষ্ঠানত অংশগ্ৰহণ কৰিছে জাপানৰ ৰাষ্ট্ৰদূত সতোশি সুজুকি জাপানীজে অসমীয়াতে ভাষণ আৰম্ভ কৰিলে জাপানৰ ৰাষ্ট্ৰদূতে অসমলৈ আহি আনন্দিত জাপানৰ ৰাষ্ট্ৰদূত বিদেশ মন্ত্ৰী এছ জয়শংকৰেও অনুষ্ঠানত অংশগ্ৰহণ কৰে অনুষ্ঠানত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকে পোনপটীয়া দৃশ্য আমি দেখুৱাম পুৱাৰ ভাগৰ পৰা আমি দেখুৱাইছিলো যি কাৰ্যসূচী আছিল বিশেষভাৱে পুৱাৰ ভাগত মা কামাখ্যা মন্দিৰ দৰ্শন কৰে তাৰ এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰ কলাক্ষেত্ৰৰ পৰা দেখুৱাইছো The project cost is 1460 crores and the Japanese loan here again is in excess of 1,000 crores. The scope of the project has undergone revision, necessitating a revised DPR, but certainly taking this forward is one of our immediate priorities. But let me also share with you what is under discussion. Insofar as connectivity is concerned, we are looking at the approach road to the Dhubri-Fulbari bridge, that is about 55 kilometers long. The preparatory survey is being conducted for this by JICA through a project which is 717 crores. Another road under consideration is from Dudhnoi to Dalu via Bagmara. The two laning of this 125 kilometer stretch will cost about 1,500 crores and is included in our rolling plan. On the healthcare side, strengthening health systems and improving medical education is being accorded priority. Again, this is something I think the Minister of Health spoke about because certainly after the COVID experience, all of us I think expect very strong healthcare support and I think the Ayushman Bharat initiative provides those opportunities. So what we are discussing is really the upgrading of major hospitals and many smaller clinics. And again, I understand that the procurement for preparatory survey by JICA is already in progress. Where agriculture and fisheries is concerned, here too we are looking at an ambitious project which should be in excess of 3,000 crores, which also is currently in our rolling plan. I look forward to taking that forward. And I'm sure again that the presence of the ambassador today with his team would enable a better understanding of the importance of these projects for the development of Assam and for the development of the eastern region. And I'm also sure that the
Japanese side will appreciate the direct impact that this would have on livelihood in Assam. Now, any relationship in the final analysis is of course sustained only by closeness of people. We have recently signed an agreement with Japan on specified skilled workers that builds on an earlier, we had an internship program with Japan. But this is something much bigger, it's far more expansive, it is likely to lead to much greater training and eventually to much greater employment. It covers 14 trades, which includes nursing, fisheries, agriculture, food services, food and beverage manufacturing, lodging, aviation, auto maintenance, shipbuilding and ship-related industry, construction, electronic and electronic information, industrial machinery, manufacturing, material processing and building cleaning. Our expectation is that its early realization would open the way for Indian talent to access the Japanese economy. We are also hopeful that Japan would build further on its relationship with IIT Guwahati and other institutions in Assam in the coming days. Indeed, as there is a growing focus on Assam, its tourism potential, especially its nature reserves, can be a greater source of attraction. And there too, whether it is nature reserves or cultural heritage, we hope to have discussions with the Japanese side on how we can include it in our cooperation. Now, given Japan's many strengths and our very positive experiences of collaboration in other parts of India, it is evident that the potential for a collaboration in Assam is really immense. We are already contemplating capacity building in water supply and sewage treatment. Disaster management and urban planning are also areas which we are exploring. Certainly the bamboo initiative that the ambassador spoke about, we take that very seriously because it extends from cultivation and producing to sales and marketing, and it would require capacity building, and the ambassador spoke about working with creating a center of excellence in Jorhat, and that is something again we see as a very important element of our partnership. Where the concept of the Japan Industrial Township is concerned, I'm very glad to see that the government of Assam has already taken some proactive steps in that regard. So we will have to see what is the best model which will suit the local circumstances, whether we should follow the orthodox model or whether this should be something which is more decentralized. But what I can assure is that as with many other projects, this will get the fullest support and attention of the Union government. Now, I'm not saying anything new to you when I say that the Modi government has always paid special attention to Assam. This is reflected most recently in the 2021 budget, what we call the Atmanirbhar budget. And you can see this, whether it's in expansion of the highways, road building, rail network, financial security for women tea plantation workers. You all know that allocations have been made for 72 road projects, for 30 new railway lines, for 6 doubling the line projects, for agribusiness, urban infrastructure, for Guwahati water supply. And all of this, because it's easy to say that I give attention, I'm committed, but I would say it's when you see that translated into outlays and commitments and policies and programs on the ground and see them realized, that is when you actually know people are serious. Now, it is done because at the end of the day, we know that a modern, prosperous, globally connected Assam has a resonance, has an importance which is well beyond the state. And that recognition is really what drives
the Modi government's commitment, its appreciation of Assam, and also what we are doing in foreign policy to facilitate and progress development in the state. Now, the talent of Assam, the people. পোনপটীয়া সম্প্ৰচাৰ আমি এই মুহূৰ্তত আগবঢ়ালোঁ আৰু বিশেষকৈ বহুকেইটা গুৰুত্বপূৰ্ণ দিশ এই মুহূৰ্তত আলোচনা বা ভাষণ প্ৰসংগত কোৱা হ'ল এক বিশেষ অনুষ্ঠান যিহেতু অনুষ্ঠিত হৈ আছে কলাক্ষেত্ৰত তাৰ পৰা পোনপটীয়াকৈ আমি দেখুৱাই গৈছোঁ আৰু বিশেষভাৱে কিছু সময় পূৰ্বে যেতিয়া অসমীয়াতে ভাষণ আৰম্ভ কৰিছিল জাপানৰ ৰাষ্ট্ৰদূতগৰাকীয়ে আৰু তেওঁ অত্যন্ত সুখী বুলি তেওঁ জনাইছে তেওঁ আনন্দিত বুলি তেওঁ জনাইছে আৰু এই জয়শংকৰৰ ভাষণ প্ৰসংগতো বহুখিনি কথা ইতিমধ্যে জনোৱা হৈছে আৰু ইফালে 2022ৰ ভিতৰত মহানগৰবাসীয়ে পাব জাইকাৰ খোৱা পানী জাইকা প্ৰজেক্ট পৰিদৰ্শন কৰি এছ জয়শংকৰৰ এই ঘোষণা জাইকা প্ৰজেক্ট পৰিদৰ্শন জাপানৰ ৰাষ্ট্ৰদূতৰ জাইকা পৰিদৰ্শন কৰি জাপানৰ ৰাষ্ট্ৰদূতৰ সন্তোষ প্ৰকাশ প্ৰকল্পটোক লৈ মন্ত্ৰী এছ জয়শংকৰৰো সন্তোষ প্ৰকাশ দুয়োগৰাকীক সংগ দিছে মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই আমি দেখুৱাইছোঁ আৰু যি সময়ছোৱাত জাইকা প্ৰকল্প পৰিদৰ্শন কৰা হৈছিল সেই সময়ৰ দৃশ্য সংগ দিছে মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই আৰু সন্তোষ প্ৰকাশ কৰিছে জাইকা প্ৰকল্প পৰিদৰ্শন কৰি এছ জয়শংকৰেও সন্তোষ প্ৰকাশ কৰিছে মন্ত্ৰী এছ জয়শংকৰেও সন্তোষ প্ৰকাশ কৰিছে আৰু জাপানৰ ৰাষ্ট্ৰদূতগৰাকীও আনন্দিত বুলি প্ৰকাশ কৰিছে We're happy to take a first look at this site. Progress has been made significantly. Thank you very much for this opportunity. So it was about to get completed by 2017. So why it's been taking so much long? I think all of you know the reason. There were some challenges, but I see that it's all being overcome. So we are all, both of us, very happy to be here. And you can see that, international partnerships, what a difference they can make to the lives of the people. And we want to hear more about it. Listen to my talk, which I'm going to give. So by when can we expect? So by when can we expect? I think by next year. Next year, positive. By next year? Within July 2022. And Ambassador and I made a commitment. We'll come back here for that. জাগুনৰ নামফাইত লাইকা দধিয়াবাসীক সংস্থাপনৰ সিদ্ধান্তৰ বিৰোধিতাৰে বন প্ৰাধিকাৰীৰ সন্মুখতে স্থানীয় ৰাইজৰ ৰুদ্ৰ মূৰ্তি ধাৰণ প্ৰশাসনে কঠোৰ নিৰাপত্তা বেষ্টনীৰ মাজেৰে প্ৰথম পদক্ষেপত 62 জনকৈ লাইকাবাসীক নামফাই ৰাজহুৱা খেলপথাৰত অস্থায়ীৰূপে শিবিৰ পাতি সংস্থাপিত কৰে ইয়াকে লৈ শনিবাৰৰে পৰা নামফাই অঞ্চলত এক চেপা উত্তেজনাই বিৰাজ কৰি ৰাখিছে অন্যহাতে ৰাজহুৱা খেলপথাৰখনৰ পৰা অস্থায়ী শিবিৰটো উঠাই নিবৰ বাবে নামফাইবাসীয়ে প্ৰশাসনক দাবী জনাই এক উত্তাল পৰিৱেশৰ সৃষ্টি কৰিছে আৰু এই সিদ্ধান্তৰ বিৰোধিতাৰে বন প্ৰাধিকাৰীৰ সন্মুখতে ৰাইজে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে বিপৰীতে প্ৰশাসনে অঞ্চলটোৰ বাসিন্দাসকলক কোনো কাৰণতে ক্ষতিগ্ৰস্ত নকৰে বুলি প্ৰতিশ্ৰুতি দিয়াৰ উপৰি খেলপথাৰখনত অস্থায়ী ৰূপতহে লাইকাবাসীক থাকিবলৈ দিয়া বুলি জানিবলৈ দিছে আমাৰ এখন ফৰেষ্ট ভিলেজ আছিলে আমাৰ মাটি আধা বিঘা মাটিতে বা এবিঘা মাটি আমাৰ সংস্থাপন যেনেকৈ দিছিলে সেইখিনিত আজি ককাই ভাই 12-13 জনলৈকে আছে তাত আমাৰ এতিয়া পৰিয়াল চলি পোহপাল দি থাকিবলৈতো আমি তাতে খেতি বাতি কৰি খাওঁ তাত যদি এতিয়া চৰকাৰে এইবিলাক মানুহক যদি সংস্থাপন দিয়ে আমাৰ মানুহবিলাকক কি হ'ব আমাৰতো চাকৰি বাকৰি নাই অকল সিহঁতৰ হেৰি যদি কান্দে চৰকাৰে আমাৰ কি হ'ব আমাৰ ৰাইজৰ কি হ'ব এতিয়া আমি চেন্ট্ৰেল গভৰ্ণমেণ্টৰ অলৰেডি এপ্ৰুভেল কাৰণে কাগজ পঠাইছোঁ তাৰপিছত আমি তেতিয়া এপ্ৰুভেল পাব ইয়াত সেটেল কৰিম আমি অলৰেডি গাঁৱৰ লগত গৈ কথা পাতিছোঁ আৰু কালি একবাৰ মিটিং অলৰেডি পাতিব অহাকালি আৰু আমি তেওঁৰ মাটি এনেকৈ নহয় নেকি আমি কোনো মাটি লৈ তাত বেলেগ দিব তাত যি খালীয়ত যি মাটি আছে অলৰেডি আজি মঙলদৈ গেৰিমাৰী বিদ্যানগৰত অসম দক্ষতা বিশ্ববিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে পূব ভাৰতৰ প্ৰথমখন দক্ষতা বিশ্ববিদ্যালয় হ'ব মঙলদৈ দক্ষতা বিশ্ববিদ্যালয়ত 12টাকৈ বিভাগ থাকিব ছিংগাপুৰৰ দুটা অনুষ্ঠানৰ লগত চুক্তিবদ্ধ হৈছে 250 বিঘা ভূমি স্থাপন কৰা হ'ব বিশ্ববিদ্যালয়খন দেশী বিদেশী শিক্ষাৰ্থীয়ে অধ্যয়ন কৰিব পাৰিব বিশ্ববিদ্যালয়খনত প্ৰায় 1000 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হ'ব বিশ্ববিদ্যালয়খন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে স্থাপন কৰিব আধাৰশিলা এটা খুব সুন্দৰ পদক্ষেপ বুলি এক প্ৰকাৰ ক'ব পাৰি চৰকাৰৰ ফালৰ পৰা কাৰণ মঙলদৈত পূব ভাৰতৰ প্ৰথমখন দক্ষতা বিশ্ববিদ্যালয় তাত স্থাপন কৰা হ'ব আৰু ইয়াতে 12টাকৈ বিভাগ থাকিব আৰু দেশী বিদেশী সকলো ছাত্ৰ ছাত্ৰীয়ে ইয়াত নামভৰ্তি কৰিব পাৰিব 250 বিঘা ভূমিত স্থাপন কৰা হ'ব বিশ্ববিদ্যালয় নৱজ্যোতি মহন্তৰ প্ৰতিবেদন নৱজ্যোতি মহন্তৰ সৈতে আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ এই মুহূৰ্তত গতিকে নৱজ্যোতি মহন্তই আমাক আৰু অধিক জনাব পাৰিব আমাক দেখুৱাব পাৰিব আৰু এই ব্যস্ততাপূৰ্ণ পৰিৱেশো আমাক দেখুৱাব পাৰিব নৱ আমি আপোনাৰ পৰা আৰু অধিক জানিব বিচাৰিম
হয় পাপৰি মই উপস্থিত আছোঁ মঙলদৈ গেৰিমেক আৰু আজি যিহেতু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অসম বিশ্ববিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰিব আৰু পূব ভাৰতৰ প্ৰথমখন এই দক্ষতা বিকাশ বিশ্ববিদ্যালয়ক লৈ যথেষ্ট আশা কৰিছিলে মংগলবাসী দৰংবাসী অৱশেষত আজি আধাৰশিলা স্থাপন কৰিব অঞ্জনে দেখুৱাব পৰিৱেশটো কি ধৰণে সাজু কৰি তোলা হৈছে যিহেতু 2 বজাত এই মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হ'ব আৰু ইতিমধ্যে বিভিন্ন অনুষ্ঠান পৰিৱেশন হৈ আছে লগতে যথেষ্ট লোক সমাগম হোৱা দেখিবলৈ পোৱা গৈছে আৰু যি অসম দক্ষতা বিশ্ববিদ্যালয় যি দক্ষতা বিশ্ববিদ্যালয়খন প্ৰায় 2.5 বছৰৰ পৰা তেওঁলোকে প্ৰিপেৰেশ্যন কৰিছিলে এই বিশ্ববিদ্যালয়খন ইয়াতে স্থাপন কৰাৰ কাৰণে অৱশেষত আধাৰশিলা আজি স্থাপন কৰিব আৰু প্ৰায় 250 বিঘা ভূমি আগুৰি থাকিব এই দক্ষতা বিশ্ববিদ্যালয়খন আৰু অঞ্চলত দেখুৱাই আছে এই সমগ্ৰ পৰিৱেশ যিহেতু উত্তৰ পূবৰ ভিতৰত প্ৰথমখন এই দক্ষতা বিকাশ বিশ্ববিদ্যালয় স্থাপন কৰিব মঙলদৈবাসীয়ে উৎকণ্ঠাৰে বাট চাই আছিল অৱশেষত উৎসাহিত হৈ পৰিছে সকলো আৰু সমগ্ৰ অসমবাসীৰ কাৰণে ভাল খবৰ বাইদেউ কি ক'ব যে যথেষ্ট উৎকণ্ঠাৰ অন্ত বুলি ক'ব লাগিব কাৰণ আজি আধাৰশিলা স্থাপন কৰিব কেনেকুৱা অনুভৱ অতি প্ৰয়োজন সঁচাই আজি বহুত আনন্দ লাগিছে কাৰণ তাতে মঙলদৈবাসীৰ যি গৌৰৱৰ দিন এইটো মঙলদৈবাসী বোলে দৰঙৰ বিশেষকৈ যিটো নেকি এটা স্কিল ডেভেলপমেণ্টৰ যিটো এটা বিশ্ববিদ্যালয় এখন স্থাপন কৰাৰ কাৰণে পদক্ষেপ লৈছে ভাৰত চৰকাৰে তাৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যি জনসমুদ্ৰ আজি ইয়াত দেখিবলৈ পোৱা গৈছে মই আশা কৰিছোঁ এই বিশ্ববিদ্যালয়ৰ পৰা আমি ন দক্ষতাৰে আমাৰ ল'ৰা ছোৱালীবিলাক আগবাঢ়ি যাব আৰু ইয়াৰ দ্বাৰা গোটেই ভাৰত বা বিশ্বত এই বিশ্ববিদ্যালয়ৰ পৰা আমাৰ ল'ৰা ছোৱালী ওলাই গৈ সুনাম অৰ্জন কৰিব বুলি আশা কৰিছোঁ আৰু আমি সম্পূৰ্ণ সহযোগিতা ৰাইজৰ দেখিবলৈ পাইছোঁ এই ক্ষেত্ৰত ধন্যবাদ জনাইছোঁ আৰু যি ছিংগাপুৰৰ দুটা প্ৰতিষ্ঠানে এই দক্ষতা বিশ্ববিদ্যালয় তেওঁলোকৰ আণ্ডাৰত চলিব আৰু 12খনকৈ এতিয়া বিদ্যালয় থাকিব 12খনকৈ বিদ্যালয়ৰ যি শিক্ষাৰ্থীসকলে শিক্ষাদান লাভ কৰিব পাৰিব আৰু যিসকল শিক্ষক থাকিব তেওঁলোক ইতিমধ্যে নিয়োগ কৰাৰ কাৰণে সাজু হৈ পৰিছে বিভাগ আমি ক'ব লাগিব যে ভাৰতবৰ্ষৰ বিভিন্ন স্থানত শিক্ষকতা কৰি থকা যিসকল দক্ষ শিক্ষক তেওঁলোকক ইতিমধ্যে বিভাগৰ ফালৰ পৰা এডভাৰটাইজ দিয়াৰ পিছত তেওঁলোকক সম্পূৰ্ণ প্ৰশিক্ষণ প্ৰদান কৰি ছিংগাপুৰত প্ৰায় 3-4 মাহ ধৰি প্ৰশিক্ষণ প্ৰদান কৰি শিক্ষকৰ কাৰণে সাজু কৰি তোলা হৈছে আৰু আমি ক'ব লাগিব এটা ভাল খবৰ যে যদিও আজি আধাৰশিলা স্থাপন কৰা হ'ব কিন্তু আজি আধাৰশিলা স্থাপন কৰাৰ কিছুদিন পিছতেই অৰ্থাৎ এই বৰ্ষতেই পাঠদান আৰম্ভ কৰা হ'ব যদিও এই স্থানত পাঠদান আৰম্ভ কৰা নহ'ব এই সম্পূৰ্ণ পাঠদান গুৱাহাটীৰ এটা স্থানত শিক্ষা যি পাঠ্যক্ৰম আৰম্ভ কৰিবৰ কাৰণে ইতিমধ্যে বিভাগৰ ফালৰ পৰা সাজু কৰি তোলা হৈছে আৰু ইয়াৰ লগে লগে ক'ব লাগিব যে ইতিমধ্যে সময় আছে মাত্ৰ 5 বছৰৰ ভিতৰত এই সম্পূৰ্ণ যি শিক্ষা অনুষ্ঠানটো সম্পূৰ্ণ কৰি তুলিব লাগিব প্ৰথম পৰ্যায়ত আচলতে এটা অতিকৈ ভাল পদক্ষেপ বুলি এক প্ৰকাৰ ক'ব পাৰি নব কাৰণ যথেষ্ট ছাত্ৰ ছাত্ৰী উপকৃত হ'ব তাতে বিশ্ববিদ্যালয় হ'ব আৰু লগতে যেহেতু কোৱা হৈছে যে দেশ বিদেশৰ ছাত্ৰ ছাত্ৰীও ইয়ালৈ আহিব পাৰিব পঢ়িব পাৰিব গতিকে সাধাৰণতে আমি এটা উচ্চ শিক্ষা গ্ৰহণ কৰিবৰ বাবে আমি আমাৰ ল'ৰা ছোৱালী আমি বাহিৰলৈ যোৱাৰ কথা বেছিকৈ প্ৰাধান্য দিওঁ তাৰ পাছত যদি এই এটা ভাল পদক্ষেপ যেহেতু চৰকাৰৰ তৰফৰ পৰা গ্ৰহণ কৰা হৈছে গতিকে নিশ্চিতভাৱে ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব লগতে নব মুখ্যমন্ত্ৰীগৰাকী কিমান সময়ত তাত উপস্থিত হ'বগৈ সেয়াও আমি জানিব বিচাৰিম আৰু যদি আপোনাৰ কাষত ছাত্ৰ ছাত্ৰী বা তেনেকুৱা ধৰণৰ যুৱ প্ৰজন্ম আছে তেওঁলোকৰ প্ৰতিক্ৰিয়াও আমি জানিব বিচাৰিম হয় নিশ্চয়কৈ মুখ্যমন্ত্ৰীগৰাকীয়ে 2 বজাত আহি তেওঁ এই অনুষ্ঠানত ভাগ ল'ব আৰু আধাৰশিলা স্থাপন কৰিব আমি যথেষ্ট লোক আছে তেওঁলোকৰ প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম প্ৰথমতে দেখুৱাই লৈছোঁ সামগ্ৰিক পৰিৱেশ যিহেতু বিভিন্ন স্থানৰ পৰা মঙলদৈৰ লগতে বিভিন্ন স্থানৰ পৰা লোকসকল আহি সমাবেত হৈছে আৰু যথেষ্ট লোক আছে আমি কথা পাতি যত্ন কৰিম কি ক'ব কেনেকুৱা অনুভৱ আজি আপোনাৰ হয় একদম মানে এনেকুৱা উগুল দুগুল লাগিছে নহয় আজি আমাৰ গৌৰৱৰ কথা আজি মঙলদৈত আমাৰ প্ৰথমখন পূব ভাৰতৰ ভিতৰত দক্ষতা বিশ্ববিদ্যালয় আজি আধাৰশিলা স্থাপন হ'ব আমি নথৈ আনন্দিত আৰু ইয়াতকৈ আনন্দ আমাক একো নালাগে উঠি অহা প্ৰজন্মৰ কাৰণে ভাল খবৰ প্ৰজন্মৰ কাৰণে একদম সম্পূৰ্ণ ভাল খবৰ আমাৰ উঠি অহা প্ৰজন্মখিনি জাগ্ৰত হওক আমাৰ বৰ আনন্দৰ কথা আমি অনুভৱ কৰিছোঁ আনন্দ অনুভৱ কৰিছোঁ ধন্যবাদ আছিলে স্থানীয় লোক আৰু কৈছোঁ ইতিমধ্যে অতি ভাল খবৰ সমগ্ৰ অসমবাসীৰ কাৰণে ভাল খবৰ দেশী বিদেশী শিক্ষাৰ্থীসকলে এতিয়া শিক্ষা লাভ কৰিব পাৰিব যিহেতু 2 বজাত আহি মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হৈ যি সভাত অংশগ্ৰহণ কৰিব আধাৰশিলা স্থাপন কাৰ্য
কাৰ্যসূচী অংশ কৰিব আৰু ইয়াৰ লগতে আমি ক'ব লাগিব যে এই বিভাগীয় মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া উপস্থিত থাকিব লগতে স্থানীয় সাংসদ দিলীপ শইকীয়া ডাঙৰীয়া এতিয়া উপস্থিত থাকিব ইতিমধ্যে বিধায়ক গুৰুজিত দাস ইতিমধ্যে ৰাতিপুৱাৰে পৰা ব্যস্ত হৈ আছে তেওঁ সমগ্ৰ পৰিৱেশ পৰ্যবেক্ষণ কৰি আছে আৰু ইয়াৰ লগতে ক'ব লাগিব যে স্থানীয় চিপাঝাৰৰ বিধায়কগৰাকীও ইয়াতে উপস্থিত থাকিব আৰু লগতে ক'ব লাগিব যে বিভাগৰ যিসকল বিষয়া তেওঁলোকো উপস্থিত থাকিব আৰু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ প্ৰথম পৰ্যায়ত প্ৰায় 700ৰ পৰা 800 ছাত্ৰ ছাত্ৰী ইতিমধ্যে এডমিশ্যন নামভৰ্তি তেওঁলোকে লাভ কৰিব পৰৱৰ্তী সময়ত পৰ্যায়ক্ৰমে এই ছাত্ৰ ছাত্ৰীৰ সংখ্যা বাঢ়ি গৈছে নিশ্চয় নৱজ্যোতি মহন্ত এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আমি পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম কাৰণ মুখ্যমন্ত্ৰীগৰাকী তালৈ আহিব অনুষ্ঠান মুকলি কৰিব আৰু আধাৰশিলা স্থাপন কৰিব ধন্যবাদ জনাইছোঁ নৱজ্যোতি